অসমীয়া দেখাইছে আৰু বিশ্বাস কৰিব আজি আমাৰ তেখেতৰ মৃত্যুৰ পোন্ধৰ দিন আজি ৰাতিপুৱাহে শেষ হৈছে আৰু গোটেই নিজৰ সৈতে লাগি আছোঁ অসম গাড়ীৰ পৰা দুটা মাহ নিজে আমি লাগি আছোঁ সমাজৰ কৰ্মীসকলে অহৰ্নিশে আমাৰ কাম কৰি আছে দলৰে কাম কৰি আছে সকলো লগত শ্ৰদ্ধাবাদ জনাইছোঁ আৰু আমাৰ সাংবাদিক তালুকাতে মই দিছোঁ প্ৰথম কাম কিয় চৰকাৰ যায় নহওক কিয় মই চৰকাৰক আহ্বান জনাম মই আগতে নিৰ্বাচন আগতে দুটা কথা কৈছিলোঁ মই প্ৰথম কথা হ'ল ডাক্তৰ বামন ডাঙৰীয়া মহকুমা দি গৈছিলোঁ সেই মুখা নোহোৱা মহকুমাক পূৰ্ণাংগ স্বৰূপ দিয়াৰ কাৰণে মই চৰকাৰক দাবী জনাম চেংগীত দাবী জনাম তাৰোপৰি বৰভাগত এখন অতি উচ্চ শিক্ষাৰ এখন প্ৰতিষ্ঠান কৰাৰ কাৰণে মই আপুনি বিধায়কৰ আগতে বাৰ কৈ আছিলে যে বৰভাগৰ যথেষ্ট সম্পূৰ্ণ চৰকাৰী নীতি নিয়মৰ মাজেৰে কামবোৰ হৈছে নাই সেইটো আমি চাবি জাৰি চাব লাগিব আৰু আমি সেইটো আমি দুৰ্নীতি তদন্ত কৰাৰ কাৰণে নিশ্চয় ব্যৱস্থা কৰিম কাৰণ দুৰ্নীতি আমি নিৰ্মূল কৰিব নোৱাৰোঁ সমাজ কেনেকৈ ভাল হ'ব সমাজ ভাল হ'ব নোৱাৰোঁ সদায় কষ্ট কৰিব কাম কৰি আহিছে